ছাত্ৰ-ছাত্ৰী সকল অসমীয়া বিষয়ৰ এটা নতুন পাঠ লৈ মই পুনৰ তোমালোকৰ মাজলৈ আহিছোঁ। আশা কৰোঁ সকলো কুশলে আছা। আমি ইতিমধ্যে ব্যাকৰণৰ কেইবাটাও পাঠ আলোচনা কৰিলোঁ। পদ প্ৰকৰণৰ আমি ক্ৰিয়াপদলৈকে ভালকৈ আলোচনা কৰিলোঁ। বাকী থাকিল অব্যয় পদ। অব্যয় পদটো তোমালোকে বুজি পাইছা বুলি ভাবিছোঁ, গতিকে মই সেই পদটো আকৌ আলোচনা নকৰোঁ। যদি তোমালোকে কোনোবাই ভালদৰে বুজি পোৱা নাই, বেছিভাগে বুজি পাইছা মই অনুমান কৰিছোঁ, যদি কোনোবাই ভালদৰে বুজি পোৱা নাই তেতিয়াহ'লে তোমালোকে গ্ৰুপত মেছেজ দিব পাৰিবা, আৰু নহ'লে কি কৰিব পাৰিবা, মোলৈ তোমালোকে ফোন কৰিও সুধিব পাৰিবা। গতিকে আমি আজি অব্যয় পদটো আলোচনা নকৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোৱে ভালে আছা নিশ্চয়, আৰু সকলোকে ভগৱানে ভালে ৰখাটোকে কামনা কৰিছোঁ। যদিও এই সময়খিনি আমাৰ বাবে প্ৰত্যাহ্বানৰ সময়, যথেষ্ট জটিল সময়, তথাপিও আমি যদি সকলোৱে ভালদৰে থাকোঁ, আমি স্বাস্থ্যসন্মত বিধিসমূহ যদি আমি পালন কৰি চলোঁ, তেতিয়াহ'লে আমি কৰোণাৰ পৰা নিশ্চয় বাচি থাকিব পাৰিম। আৰু মই আশা কৰিছোঁ তোমালোকে সকলোৱে স্বাস্থ্যসন্মত বিধিসমূহ পালন কৰি ভালদৰে আছা, আৰু যদি কোনোবা আক্ৰান্তও হৈছা তেতিয়াহ'লে ভয় নাখাবা। যিখিনি ডক্টৰে কৰিবলৈ কয় সেইখিনি ভালদৰে কৰিবা, আৰু খোৱা বোৱাৰ যত্ন ল'বা, ভালদৰে খোৱা বোৱা কৰিবা, নোখোৱাকৈ নাথাকিবা, পেটটো খালী কৰি নথবা, ভালদৰে খোৱা বোৱা কৰিবা আৰু ভাল হ'বা। আমি আজি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ তোমালোকৰ পাঠ্যপুথিৰ ৰূপ আৰু গুণ নামৰ কবিতাটো। তোমালোকে সকলোৱে তোমালোকৰ পাঠ্যপুথিত থকা ৰূপ আৰু গুণ নামৰ কবিতাটো উলিয়াই লোৱাচোন। ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকক শ্ৰেণীৰ আগতে সদায় এটা কথা কওঁ, যে আমি যিকোনো এটা কবিতা পঢ়িবলৈ যোৱাৰ আগতে কবিজনৰ বিষয়ে কিছু হ'লেও জানি লোৱাটো দৰকাৰ। আজিও আমি ৰূপ আৰু গুণ নামৰ কবিতাটো পঢ়িবলৈ যোৱাৰ আগতে আমি কবিতাটোৰ কবি দুৰ্গাপ্ৰসাদ মজুমদাৰ বৰুৱাদেৱৰ বিষয়ে দুআষাৰমান জানি লওঁ আহাচোন। দুৰ্গাপ্ৰসাদ মজুমদাৰ বৰুৱাদেৱৰ 1870 চনত জন্ম হৈছিল। তেখেতৰ পূৰ্বপুৰুষ যদিও কামৰূপ জিলাৰ আছিল, তেখেতৰ দেউতাকে প্ৰথমে গোলাঘাট আৰু পিছত শিৱসাগৰত থাকিবলৈ লয়। মজুমদাৰ বৰুৱাদেৱে শিৱসাগৰতে প্ৰাথমিক শিক্ষা শেষ কৰি যোৰহাট চৰকাৰী হাইস্কুলত পঢ়িবলৈ লয়। তেখেতৰ প্ৰকাশিত পুথিসমূহ হ'ল মহৰি, নিগ্ৰো, গুৰু দক্ষিণা, বৃষকেতু আদি। তেখেতৰ দুখন কবিতা পুথিৰ নাম হ'ল উজু কবিতা আৰু ল'ৰা কবিতা। তেখেতৰ কবিতাবিলাক সাধাৰণতে উপদেশমূলক। তেখেতৰ দুখন ধেমেলীয়া নাটক হ'ল নিগ্ৰো আৰু মহৰি। মজুমদাৰ বৰুৱাদেউ এজন সুদক্ষ অভিনেতাও আছিল। 1929 চনৰ 14 জুনত তেখেতৰ মৃত্যু হয়। তোমালোকৰ কিতাপত কথাখিনি আছেই, সেইখিনিৰ উপৰিও মই যিখিনি ক'লোঁ তাৰ উপৰিও তোমালোকে মজুমদাৰ বৰুৱাদেৱৰ বিষয়ে পালে, কিতাপ পত্ৰ পালে তোমালোকে পঢ়িবা, তেতিয়া তেখেতৰ বিষয়ে বিশদভাৱে জানিব পাৰিবা। এতিয়া আহোঁ আমি কবিতাটোৰ মাজলৈ।
মই প্ৰথমে কবিতাটো এবাৰ পঢ়ি দিছোঁ, তোমালোকে ভালদৰে শব্দবোৰ চাই যাবা দেই, কিয়নো প্ৰতিটো শব্দৰ উচ্চাৰণ শুদ্ধভাৱে কৰিব পাৰিব লাগিব, গতিকে ভালদৰে তোমালোকে চাই যাবা। মদাৰৰ ভুল চোৱা কেনেনো শুৱনি, নলয় কোনেও তাক মৰমত আনি, জকমক কৰে গছ ফুলৰ ৰঙত, নেলাগে চেনেহ কাৰো দেখিও মনত, চেনি চম্পা ফুল তেনে নহয় সুন্দৰ, সকলোৱে কৰে তেওঁ তাকেই আদৰ, গছত থাকিলে তাক নমনি চকুৰে, বিচাৰি ল'বৰ মন তেওঁ সকলোৰে, এটাক মৰম কৰে আনটোক ঘীণ, পাৰানেহে ক'ব এনে ভাৱ কিয় ভিন, শুৱলা ৰাঙলী ৰূপ মদাৰ ফুলৰ, গোন্ধ নাই বুলি কেৱে নকৰে আদৰ, নেদেখি শুৱনি ভাল চেনি চম্পা ফুল, সুগন্ধত মন তেওঁ কৰে ব্যাকুল, এটিৰ শুৱলা ৰূপ কিন্তু গুণ নাই, আনটিৰ ৰূপ নাই গুণেৰে মোহাই, ৰূপক নকৰি কৰে গুণক আদৰ, জানিবা মাথো এনে ধৰ্ম জগতৰ, নেথাকিলে গুণ যদি উহুৱা ৰূপবান, নকৰে তোমাক কেউ দেখিলে সন্মান। তোমালোকে কবিতাটো কেইবাবাৰো খুব ভালকৈ পঢ়িবা আৰু শব্দবিলাক শুদ্ধকৈ উচ্চাৰণ কৰিবলৈ চেষ্টা কৰিবা। কবিতাটো ভালদৰে পঢ়াৰ উপৰিও তোমালোকে কবিতাটো মুখস্থও কৰিব লাগিব। এতিয়া আহাচোন আমি কবিতাটো আলোচনা কৰোঁ। মদাৰৰ ফুল চোৱা কেনেনো শুৱনি, নলয় কোনেও তাক মৰমত আনি। মদাৰৰ ফুল তোমালোকে দেখিছানে বাৰু? সুন্দৰ মদাৰ ফুলবিলাক যেতিয়া গছত ফুলি থাকে তেতিয়া গোটেই গছজোপা জকমকাই থাকে, কিন্তু যদিও দেখিবলৈ ফুলবিলাক ধুনীয়া লাগে, তাৰ ৰংটো যদিও খুব সুন্দৰ, কোনেও কিন্তু মদাৰ ফুল মৰমেৰে নলয়। জকমক কৰে গছ ফুলৰ ৰঙত, নেলাগে চেনেহ কাৰো দেখিও মনত, মদাৰ ফুলৰ সুন্দৰ ৰঙে গোটেই গছজোপা যদিও জকমকাই ৰাখে, কাৰো কিন্তু সেই ফুলবিলাক দেখি পেলাই মনত চেনেহ নালাগে, মৰম নালাগে। মদাৰ ফুলবিলাক দেখিবলৈ সুন্দৰ, তাৰ ৰঙো বৰ সুন্দৰ, যেতিয়া মদাৰ ফুলবিলাক ফুলে গোটেই গছজোপা জকমকাই থাকে, কিন্তু যদিও সুন্দৰ ৰংবিলাকে গছজোপা যদিও জকমকাই ৰাখে, মদাৰ ফুল দেখি কিন্তু কাৰো মৰম নালাগে, কোনেও ফুলবিলাক ইমান ভাল লাগিছে বুলি কোনেও ফুলবিলাক মৰমত আনি নলয়। আমি গোলাপ ফুল এপাহ দেখিলে যেনেকৈ দেখিলে আমাৰ চিঙিবলৈ মন যায়, তাৰ সুগন্ধ ল'বলৈ মন যায়, তাৰ সৌন্দৰ্য উপভোগ কৰিবলৈ মন যায়, কিন্তু মদাৰ ফুল দেখিলে আমাৰ মনত তেনেকুৱা ভাৱৰ উদয় নহয়। চেনি চম্পা ফুল তেনে নহয় সুন্দৰ, সকলোৱে কৰে তেওঁ তাকেই আদৰ। চেনি চম্পা নামৰ এপাহ এবিধ ফুল আছে, তোমালোকে দেখিছানে বাৰু? এই চেনি চম্পা নামৰ ফুলপাহ মদাৰ ফুলৰ দৰে ইমান সুন্দৰ নহয়, কিন্তু যদিও চেনি চম্পা ফুলপাহ সুন্দৰ নহয়, সকলোৱে কিন্তু তাক
বৰ মৰমেৰে আদৰি লয়। কিয় আদৰি লয় জানানে বাৰু? আহাচোন আমি কবিতাটোৰ মাজলৈ গ'লে সেই কথাটো গম পাই যাম। গছত থাকিলে তাক নমনি চকুৰে, বিচাৰি ল'বৰ মন তেওঁ সকলোৰে। চেনিচম্পা ফুলপাহ যেতিয়া ফুলি থাকে তেতিয়া ধৰিবই নোৱাৰি গছত ফুল ফুলিছেনে নাই, কিয়নো চেনিচম্পা ফুলপাহৰ ৰংটো পাতৰ সৈতে প্ৰায় মিলি থাকে। সেইকাৰণে চেনিচম্পা ফুলপাহ ফুলি থাকিলেও সহজে ধৰিব নোৱাৰি। কিন্তু যদিও ফুলপাহ ফুলি আছেনে নাই ধৰিব নোৱাৰি, কিন্তু সকলোৱে সেই ফুলপাহ বিচাৰি ল'বলৈ মন কৰে। এটাক মৰম কৰে আনটোক ঘীণ, পাৰানেহে ক'ব এনে ভাৱ কিয় ভিন। এপাহ ফুলক খুব মৰম কৰে চেনিচম্পা ফুলপাহ, মানুহৰ চকুত নপৰিলেও যেতিয়া ফুলি থাকে তাৰ ৰঙে যেনেকৈ মদাৰ ফুলৰ ৰঙে ফুল গোটেই গছজোপা জকমকাই ৰাখে, চেনিচম্পা ফুলৰ ৰঙে গছজোপা তেনেদৰে জকমকাই নাৰাখে। কিন্তু সকলোৱে কি কৰে, চেনিচম্পা ফুলক ফুলপাহকহে ল'বলৈ বিচাৰে। মদাৰ ফুলপাহক ঘীণ নকৰিলেও কিন্তু কোনেও ল'বলৈ হেঁপাহ নকৰে, কিন্তু চেনিচম্পা ফুলপাহ গছত ফুলি থাকিলে মানুহে যদিও ধৰিবও নোৱাৰে তথাপিও কিন্তু সেই ফুলপাহ ল'বলৈ সকলোৱে হেঁপাহ কৰে। এই ভাৱটো মানুহৰ মনত কিয় উদয় হ'ল জানানে? এপাহ ফুল দেখি মানুহে ল'বলৈ ইচ্ছা নকৰে, কিন্তু এপাহ ফুল ফুলি থাকিলে ধৰিব নোৱাৰিলেও মানুহে তাক বিচাৰি বিচাৰি হ'লেও ল'বলৈ ইচ্ছা কৰে। এইটো মানুহৰ মনত কিয় হ'ল বাৰু গম পোৱানে? শুৱলা ৰাঙলী ৰূপ মদাৰ ফুলৰ গোন্ধ নাই বুলি কেৱে নকৰে আদৰ। এতিয়া কথাটো গম পালানে? যদিও ৰাঙলী হৈ থাকে মদাৰ ফুলবিলাক, সুন্দৰ ৰঙেৰে জকমকাই থাকে, কিন্তু মদাৰ ফুলৰ গোন্ধ নাই জানানে বাৰু তোমালোকে? মদাৰ ফুলৰ গোন্ধ নাই, সেইকাৰণে ধুনীয়াকৈ ফুলি থাকিলেও মদাৰ ফুলবিলাক ল'বলৈ কোনেও ইচ্ছা নকৰে। কিন্তু চেনিচম্পা ফুলপাহৰ বৰ ধুনীয়া গোন্ধ, যেতিয়া এই ফুলপাহ ফুলি থাকে তেতিয়া বহু দূৰলৈকে তাৰ গোন্ধ মলমলাই থাকে। সেইকাৰণে তাৰ যে খুব সুন্দৰ গোন্ধ, সেইকাৰণে সেই গোন্ধটোকে ভাল পায় মানুহে। সেই ফুলপাহ চকুৰে যেতিয়া ফুলি থাকে ভালদৰে মনিব নোৱাৰিলেও তাক বিচাৰি বিচাৰি ল'বলৈ ইচ্ছা কৰে। ছাত্ৰ ছাত্ৰীসকল, যিখিনি আমি আজি আলোচনা কৰিলোঁ তোমালোকে বুজি পাইছানে বাৰু? মই আশা কৰিছোঁ তোমালোকে সকলোৱে বুজি পাইছা। কবিতাটো ভালকৈ কেইবাবাৰো পঢ়িবা, মুখস্থ কৰিবা, তাৰপিছত ৰেকৰ্ডিংবিলাক আমি যে পঠিয়াওঁ দুবাৰ তিনিবাৰ শুনিবা, তেতিয়া নিশ্চয় তোমালোকে ভালদৰে বুজি পাবা। আজিৰ কাৰণে মই ইমানতে সামৰিছোঁ। পুনৰ অন্য এটা অডিঅ'ত কবিতাটোৰ যিখিনি থাকি গ'ল সেইখিনি আমি আলোচনা কৰিম। সকলো ভালে থাকা। ধন্যবাদ।